নমস্কাৰ, ভালে আছেনে আপোনালোক? বিশেষ কাম এটাতে দেৰগাঁও আহিছিলোঁ। দেৰগাঁও অহাৰ পিছত আমি ভাবিলোঁ যে আজি দেৰগাঁওতে থকা নেঘেৰিটিং যি শিৱদৌল আছে শিৱদৌল দেখাওঁগৈ। বলকচোন আমি এতিয়া শিৱদৌললৈ যাওঁ। আমি বৰ্তমান দেৰগাঁৱৰ পৰা যোৰহাট দিশে গৈ আছোঁ আৰু যোৰহাট দিশতে গৈ থাকোঁতে দেখিছোঁ যে আমাৰ লেফ্ট ছাইডে এইটো 11 APBN পৰে আৰু আমাৰ ৰাইট ছাইডে এইটো দেখিছে আপোনালোকে ধুনীয়া এখন গেট হয় আৰু এইখন গেট হৈছে পুলিচ ট্ৰেইনিং চেণ্টাৰ। আৰু আহি আহি আমি নেঘেৰিটিং পালোঁ, দেখিছে নহয়, এইখন নেঘেৰিটিং বৰ্ড। আৰু আমি এতিয়া নেঘেৰিটিং যিটো যোৰহাটলৈ যোৱা ৰাস্তাত আমি নেঘেৰিটিং এই বাওঁহাতে আমি সোমাই দিব লাগিব। এখন দেখিছে নহয় বল বমৰ গেট এখন দি থৈছে, আজি লাষ্ট বল্বম হয়, এয়া আমি গৈ আছোঁ বৰ্তমান। আৰু ৰাস্তাটোৰ দুয়োকাষে এখন নেঘেৰিটিং চাহ বাগিচা হয়, দেখিছে নহয়, দুয়োকাষে নেঘেৰিটিং চাহ বাগিচা। আৰু আহি আহি আমি দলৰ ওচৰত পালোহি, দেখিছে আপোনালোকে বা সোঁহাতে এই পাহাৰৰ নিচিনা টিলা এটাৰ ওপৰত আছে আৰু এয়া দোকানবোৰ, আজি মানুহ আছে যথেষ্ট। আৰু এইটো দি ষ্টেপ আছিলে, এনেকৈ দি খোজকাঢ়ি গৈ ওপৰলৈ যাব পাৰি, কিন্তু আমি আজি খোজকাঢ়ি নাযাওঁ কাৰণ আমি বাইক লৈ আহিছোঁ আৰু আমি ওপৰলৈকে যাব পাৰিম ধুনীয়াকৈ। ওপৰত গাড়ী বাইক সকলোখিনি যায়, এইপিনে ধুনীয়াকৈ ৰাস্তা বনাই দিছে, দেখিছে আপোনালোকে। এয়া আহি আমি পাই গ'লোঁ। বৰ্তমান আমি আহি নেঘেৰিটিং দৌলৰ সন্মুখৰ যি আছে গেট ইয়াতে পাইছোঁ। ইয়াতে লিখা আছে শিৱদৌল নেঘেৰিটিং, আৰু এইটো প্ৰতিষ্ঠা কৰিছিল স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই, আৰু প্ৰতিষ্ঠা কৰিছিল চনটো আছে, চনটো ইয়াত আছে 1751ৰ পৰা 1769 চন। আৰু প্ৰবাদ আছে যে মন্দিৰভাগ প্ৰথমে অইন এটা ঠাইত নিৰ্মাণ কৰাইছিল কছাৰী শাসকসকলে 8ম-9ম শতিকাত, আৰু তাতে কিবা প্ৰাকৃতিক দুৰ্যোগ হৈছিল তেতিয়া তাত সেই ধ্বংস হৈছিল আৰু নতুনকৈ এইটো স্থানত স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই পুনৰ নিৰ্মাণ কৰোৱাইছিল। আৰু আপোনালোকে দেখিছে ইয়াত, চাওক এটা ধুনীয়া বস্তু, ইয়াত বান্দৰ বহুত বেছি আছে আৰু খুব ভাল লাগে বান্দৰবোৰ। কি খবৰ আপোনালোকৰ? ভালে আছে? আজি আহিলোঁ নেঘেৰিটিং দৌললৈ, দেৰগাঁও ওচৰৰ পৰা যে আপোনালোকে দেখিছিলে। এতিয়া আমি আহি দৌলত পাইছোঁ আৰু ইয়াত দেখিছে নহয় ইয়াতে বলবমৰ ভক্তগণ আহি ইয়াতে আছে, আৰু সম্পূৰ্ণকৈ এতিয়া ওচৰৰ পৰা আপোনালোকক এই যি আমাৰ শিৱদৌল আছে ধুনীয়াকৈ দেখুৱাই আছোঁ। এতিয়া ইয়াত দেখিছে নহয় ইয়াতে ভক্তগণ এতিয়াও আছে, আমি আহি পোৱা অকণমান দেৰি হ'ল কাৰণ আজি শেষ বলবম আছিলে আৰু সোমবাৰ হয় বিশেষকৈ। ইয়াত দেখিছে আজি বহুত ভিৰ আছিল। আৰু আমি এটা মূল মন্দিৰৰ পৰা ওলাই আহিলোঁ, ভিতৰত কেমেৰা সোমাব নিদিয়ে। আৰু মন্দিৰৰ চাৰিওকাষে চাৰিটা মন্দিৰ আছে, গম পাইছেনে? আমি আপোনালোকক দেখাইছোঁ আৰু এইবোৰ দেখিছোঁ, এইবোৰ আচলতে দেখিছে যে এইবোৰ আজি বহুত ভিৰ হৈছিলে। আপোনালোকে দেখিছে ধূপৰ বাকচ গোটেই পৰি আছে। আৰু প্ৰথমে দেখিছে ইয়াত দুৰ্গা মন্দিৰ আছে, এয়া দেখিছে নহয়, মন্দিৰৰ মানে চাৰিওকাষে চাৰিটা মন্দিৰ আছে বেলেগ বেলেগকৈ। দুৰ্গা মন্দিৰ, তাৰপিছত আপোনাৰ গণেশ মন্দিৰ, সূৰ্য মন্দিৰ আৰু বিষ্ণু মন্দিৰ, চাৰিওকাষে চাৰিটা মন্দিৰ আছে। আৰু ধুনীয়াকৈ চাওক সেইটোৰ সময়ত ইমান ধুনীয়া আৰ্কিটেকচাৰ দেখিছে নহয়, আৰু আজিলৈকে ইমান ধুনীয়া হৈ আছে, মানে খুব এটা ভাল লাগে এনেকুৱা যেতিয়া পুৰণা বস্তুবোৰ আমি দেখোঁ। আৰু এয়াও চাওক মন্দিৰ আছিলে, বৰ্তমান ইয়াত মানুহ নাই চাগে, তলা মাৰি থোৱা আছে, দেখিছে নহয়। আৰু চাৰিওকাষ দেখাই আছোঁ আজি, দেখিছে নহয়, আৰু এটা ধুনীয়া পৰিৱেশ ইয়াত, ইয়াত আহিব পাৰে আপুনি আজৰি সময়ত আহি ধুনীয়াকৈ ইয়াত বহিব পাৰে, মানে আপুনি জেনিয়া চাই সেউজীয়া দেখিব, লগতে মন্দিৰভাগ দেখিছে নহয়, ইমান মানে ধুনীয়া লাগিছে। আচলতে এনেকুৱা এটা জেগাত তেওঁলোকে মন্দিৰ প্ৰতিষ্ঠা কৰিছিল, সঁচাকৈ আহি যোৱাৰ লগে লগে কিবা এটা অনুভূতিয়ে মানে ইয়াত মানে খুব ভাল লাগে আৰু। আহিলে একচুৱেলি আপোনালোকে যেতিয়া আহিব নিজে অনুভৱ কৰিব পাৰিব ইয়াতে। আৰু দেখিছে নহয় মই যি কৈছিলোঁ, আৰু এইপিনেও এয়া এটা মন্দিৰ আছে, আৰু লগতে দেখিছে নহয় বান্দৰ, তেওঁলোকে খোৱাত ব্যস্ত হৈ আছে। এয়া যি মন্দিৰ আছিলে এয়াও বন্ধ হৈ আছে। আচলতে আজি চব যি আমাৰ মানে প্ৰধান মন্দিৰ শিৱ মন্দিৰৰ ভিতৰতে আজি আছিল, আৰু আজি মানে যোৱা নিশা 12 বজাৰ পৰা ইয়াত দৰ্শনাৰ্থী ভিৰ হৈছিল, গতিকে তেওঁলোকেও আজি অলপ চাগে ভাগৰুৱা হৈ গৈছে, এতিয়াও আছে। আচলতে এতিয়া প্ৰায় 3 বাজিছে,
তথাপি এতিয়া আহি আছে মানুহ দেখিছে আপোনালোকে আৰু এওঁলোকৰ এখন মিটিং কৰি আছে এইটো এটা যেন পৰিয়াল যেন পাইছোঁ দেই বান্দৰৰ ধুনীয়াকৈ মৰম কৰি আছে আপোনালোকক দেখুৱাই আছো চাওক আহোম ৰজাৰ দিনতে ইয়াতে বনাইছিলে ৰাজসিংহই বনাইছিলে আৰু দেখি আছে আপোনালোকে যিখিনি পাইছে দেখুৱাইছোঁ আপোনালোকক আমিও ইয়াতে আছোঁ আজি ইয়াত মানুহ ভিৰ আছে কিয়নো আজি আপোনাৰ শেষৰটো বলবম আছিলে গতিকে দৰ্শনাৰ্থী ইয়াতে ৰাতিপুৱা মানে মধ্যৰাত্ৰি 12 বজাৰ পৰাই আছিলে ইয়াতে আমি তেওঁলোকক সোধোতে গম পাইছোঁ আৰু যিটো আপোনালোকক অথনি কৈছিলোঁ এটা চিৰি দেখুৱাইছিলোঁ এই চিৰিটো দিয়ে তললৈ নামি যাব পাৰি বা ওপৰলৈ উঠি আহিব পাৰি এইটো চিৰিয়ে দি আপোনালোকে খোজকাঢ়ি নামি বা উঠি আহিব লাগিব আৰু যদি আপোনালোকে গাড়ী বাইক লৈ ধুনীয়াকৈ প্ৰথমে যিটো ৰাস্তা দেখাইছিলোঁ সেইটো দি আহি আপোনালোকে মন্দিৰৰ সন্মুখলৈ আহিব পাৰিব আৰু এই চিৰিটো এক বহুত পুৰণা হয় তেতিয়াৰে হয় আৰু দেখিছে নহয় বান্দৰৰ ইয়াত সংখ্যা যথেষ্ট বেছি ইমান পৰে দেখিলে আমি সৰু ব্লগটোৰ যোগেদি ইয়াতে আপোনালোকক দেখুৱালোঁ আকৌ আমি এতিয়া গৈ আছোঁ বাহিলে আৰু কেনেকুৱা লাগিলে আপোনালোকে জনাব তো আপোনালোকে দেখিলে আজি সৰু ভিডিঅ' এটা বনাই দিলোঁ দেৰগাঁও আহিছিলোঁ আৰু কেনেকুৱা লাগিলে ভিডিঅ'টো আপোনালোকে জনাব আকৌ নেক্সট ভিডিঅ'ত লগ পাম বাই বাই